Namaskar, the CrossCurrent Bulletin or Hote Motpol. 2020 বৰ্ষৰ তুলনাত 2021 বৰ্ষত বৃদ্ধি পালে মহিলাৰ বিৰুদ্ধে অপৰাধৰ অভিযোগ 2021 চনত ৰাষ্ট্ৰীয় মহিলা আয়োগে মহিলাৰ বিৰুদ্ধে সংঘটিত অপৰাধৰ অভিযোগ লাভ কৰিছে প্ৰায় 31000টা যি সংখ্যা 2014 চনৰ পিছত সৰ্বাধিক এই খবৰ জনাম আজিৰ মূল খবৰত তাৰ পূৰ্বে চাইলোৱা হক আনকেইটামান খবৰ আফস্পা আইন বাতিলক লৈ নাগালেণ্ডত পুনৰ আন্দোলন 30 ডিসেম্বৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে নাগালেণ্ডক পুনৰ সমাহলৈ অখান্ত অঞ্চল ঘোষণা কৰে এই কাৰ্যক প্ৰতিবাদ জনাই অহা 10 জানুৱাৰীত ডিমাপুৰৰ পৰা কোহিমালৈ প্ৰায় 72 কিলোমিটাৰ জোৰা বিখাল গণপ্ৰতিবাদী সমদল আয়োজন কৰিছে নগা জনসাধাৰণে কেন্দ্ৰই নাগালেণ্ডৰ পৰা আফস্পা আইন আংশিকভাৱে প্ৰত্যাহাৰৰ বাবে যি কমিটি গঠন কৰিছে তাক লৈ নগা জনসাধাৰণৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিশেষকৈ কেন্দ্ৰই অতিং ঘটনাৰ তদন্ত চলি থকাৰ মাজতে পুনৰ আৰু সমাহলৈ নাগালেণ্ডক অখান্ত এলেকা ঘোষণা কৰাক লৈ ক্ষুব্ধ হৈ পৰিছে হে নাগালেণ্ডৰ পৰা আফস্পা আইন সম্পূৰ্ণৰূপে বাতিল কৰিবলৈ দাবী জনায় অহা 10 জানুৱাৰীত ডিমাপুৰৰ পৰা কোহিমালৈ বিখাল গণসমদল আহ্বান কৰিছে মুখ্যমন্ত্রী পৰিয়ালৰ ভূমি কেলেংকাৰী তদন্তৰ দাবীত কংগ্ৰেছৰ আন্দোলন ঘোষণা দি ক্ৰসকারেন্ট আৰু দি ওয়াইডৰ অনুসন্ধানত ফাদিল হৈছিল মুখ্যমন্ত্রী পত্নীৰ কোম্পানী RBS ৰিয়েলটোছ প্ৰাইভেট লিমিটেডৰ বৃহৎ ভূমি কেলেংকাৰী এই কেলেংকাৰী সঠিক তদন্ত বিচাৰি এতিয়া ৰাজ্যজুৰি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আজি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কয় যে দলৰ সাংগঠনিক স্থিতি শক্তিশালী কৰিবৰ বাবে কেইবাটাও কাৰ্যসূচী গ্ৰহণ কৰা হৈছে সেই অনুসৰি অহা দুসপ্তাহৰ ভিতৰত উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ দ্বাৰা মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰী তদন্ত কৰোৱাৰ দাবীত প্ৰদেশ কংগ্ৰেছে ৰাজ্যজুৰি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব ইয়াৰ সমান্তৰালভাৱে 14টা লোকসভা সমষ্টিত দলটোৱে প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰিব আনহাতে জানুৱাৰী মাহতে 33 লাখ সদস্য ভৰ্তিৰ লক্ষ্য পূৰণ কৰা হ'ব বুলি ভূপেন বৰাই ঘোষণা কৰে ঋণগ্ৰস্ত মহিলাক ঋণমুক্ত কৰিব ৰাজ্য চৰকাৰে 1 ফেব্ৰুৱাৰীত মুকলি হ'ব নতুন পৰ্টেল এই পৰ্টেলত আবেদন কৰিলে মাইক্ৰ' ফাইনেন্সৰ ঋণৰ পৰা পাব মুক্তি কেৱল নিয়মিতভাৱে ঋণ পৰিশোধ কৰা মহিলাকে নহয় সম্পূৰ্ণৰূপে ঋণ পৰিশোধ কৰিব নোৱাৰা মহিলাকো দিয়া হ'ব সকাহ এতিয়া আহিছো মূল বাতৰিলৈ 2020 বৰ্ষৰ তুলনাত 2021 বৰ্ষত বৃদ্ধি পালে মহিলাৰ বিৰুদ্ধে অপৰাধৰ অভিযোগ 2021 চনত ৰাষ্ট্ৰীয় মহিলা আয়োগে মহিলাৰ বিৰুদ্ধে সংঘটিত অপৰাধৰ অভিযোগ লাভ কৰিছে প্ৰায় 31000টা যি সংখ্যা 2014 চনৰ পিছত সৰ্বাধিক আৰু ইয়াৰে আধাতকৈও অধিক গোচৰ উত্তৰ প্ৰদেশৰ উল্লেখ্য যে 2014 চনত লাভ কৰা অভিযোগৰ সংখ্যা আছিল 33906টা আৰু 2014 চনৰ পিছত 2021 চনত দ্বিতীয়বাৰৰ বাবে এই সংখ্যা বৃদ্ধি পায় 2020 চনৰ তুলনাত 2021 চনত মহিলাৰ বিৰুদ্ধে অপৰাধৰ অভিযোগৰ এই সংখ্যা 30% বৃদ্ধি পায় 2020 চনত ইয়াৰ সংখ্যা আছিল 23722টা NCW চৰকাৰী তথ্য অনুসৰি 30864টা অভিযোগৰ ভিতৰত সৰ্বাধিক 11013টা অভিযোগ মহিলাই সমাজত মৰ্যাদা সহকাৰে জীয়াই থকাৰ অধিকাৰৰ সৈতে সম্পৰ্কিত ঘৰুৱা হিংসাৰ সৈতে সম্পৰ্কিত অভিযোগ 6633টা আৰু যৌতুক নিৰ্যাতনৰ সৈতে সম্পৰ্কিত অভিযোগ 4589টা উত্তৰ প্ৰদেশ হৈছে আটাইতকৈ জনবহুল ৰাজ্য আৰু ইয়াত মহিলাৰ বিৰুদ্ধে অপৰাধৰ সৰ্বাধিক 15828টা অভিযোগ নথিভুক্ত হৈছে তাৰ পিছত দিল্লীত 3336টা মহাৰাষ্ট্ৰত 1504টা হাৰিয়ানাত 1460টা আৰু বিহাৰৰ অভিযোগৰ সংখ্যা 1456টা তথ্য অনুসৰি উত্তৰ প্ৰদেশত লাভ কৰা অধিক সংখ্যক গোচৰে মহিলাৰ সন্মান আৰু ঘৰুৱা হিংসাৰ সৈতে জড়িত অভিযোগ জুলাইৰ পৰা ছেপ্টেম্বৰ 2021লৈ প্ৰতিমাহে 3100ৰো অধিক অভিযোগ প্ৰাপ্ত হৈছিল NCW তথ্য অনুসৰি মহিলাৰ শালীনতা বা উৎপীড়নৰ 1819টা ধৰ্ষণ আৰু ধৰ্ষণৰ চেষ্টাৰ 1675টা মহিলাৰ বিৰুদ্ধে আৰক্ষীৰ উদাসীনতাৰ 1537টা আৰু চাইবাৰ অপৰাধৰ 858টা অভিযোগ লাভ কৰা হৈছিল খবৰৰ সঠিক বিশ্লেষণ আপোনালোকলৈ সদায় আগবঢ়াই যাবৰ বাবে আমাক আপোনালোকৰ সহায়ৰ একান্ত প্ৰয়োজন আৰ্থিকভাৱে আমাক সহায় কৰিবৰ বাবে আমাৰ ফেচবুক পেজত থকা ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহায় কৰক ধন্যবাদ